हेलो एवरीवन कल्याणी एजेलिया गार्डन एंड ब्लॉग चैनलर पर आज मैं एटा नार्सारी टूर दिबोलै लैसु आमार ओचररे एखन हरु नार्सारी तालै मैं गैसिलु नामटो पपी नार्सारी खुवांग आरो मरानर মাজতে আছে खुवांग उन्नयन खंडर काखते लागि আছে এই नार्सारीखन मेन रोडर काखते आपलोके केতিয়াबा आहि हुमाब पारिब यात विभिन्न धৰণৰ फुल আছে एखिन दाम केनेके न या बोलक चाइ जाऊ 700 আৰু এজপা এটো হেৰি 800 এখিনি গোল্ডেন মনি প্লান্ট এখিনি কেনেকে দাম এটো 150 এফালে বিভিন্ন ধৰণৰ মনি প্লান্ট আছে এটো মাৰ্বল মনি প্লান্ট এইটো এটা অৰ্কিড বু কেনেকে দিছে এটো দাম 350 ডেন্ড্ৰবিয়াম 350 এবিলাক 250 এগ্লনিমা হয় ন ডিফেন্ডেচিয়া বুলি কয় ডিফেন্ডেচিয়া বৰ্তমান এই নাৰ্সাৰীখনত অৰ্কিডৰ পুলি বেছিকৈ আছে ডেন্ড্ৰবিয়াম হাইব্ৰিড বিলাক আছে আৰু ইয়াত বিভিন্ন ফুলৰ পুলি ফলমূলৰ পুলি আপোনালোকে উচিত দামত ভাল দামত পাব মেইন ৰোডৰ কাষতে হয় এই নাৰ্সাৰীখন এখিনি 150 এটা 150 ডেন্ড্ৰবিয়ামে এখিনি সৰু পুলি হয় এইখিনি প্ৰথম মুখতে হেঙ্গিঙত লগাই থৈছে খুব ধুনীয়া লাগিছে দেখিবলৈ খুব সহজতে এইবিধ হৈ যায় আপোনালোকেও লগাই ল'ব পাৰিব এই ফুলবিধ এইপিনে ব্লেক এৰেলিয়া আৰু ড্ৰেগন প্লেণ্ট ড্ৰেচিনা এই ৰঙাখিনি এয়া কেলেথিয়া আৰু বিভিন্ন ধৰণৰ থুজা এইপিনে এজেলিয়া ফুলবিলাক আছে পুলিবিলাকো হেলদি আছে খুবেই ধুনীয়া ফুলবিলাক আপোনালোকে ল'ব পাৰিব মোক আগতে বহুতে সুধি থাকে মই ফুল ক'ৰ পৰা কিনো মই আচলতে এই ওচৰৰ নাৰ্সাৰীবিলাকৰ পৰাই লওঁ এয়া পেন্সিল পাইন বিভিন্ন ধৰণৰ এই পূজাবিলাক আছে এল'ভেৰা বিভিন্ন ধৰণৰ ডিফেন্ডেচিয়া এগ্লনিমা এন্থুৰিয়াম আদি বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ফুল পোৱা যায় আৰু ছিজনৰ সময়ত ঠাণ্ডা শীতকালত ছিজন ফ্লাৱাৰো খুব ধুনীয়া ধুনীয়া পুলি এই নাৰ্সাৰীখনত পোৱা যায় খুবেই সুন্দৰকৈ ফুলবোৰ সজাই ৰাখিছে তেওঁলোকে চাই যাওক তেতিয়াহ'লে আৰু কি আছে নাৰ্সাৰীখনত এয়া এজোপা অৰ্কিড বান্ধি থৈছে তেওঁলোকে নাৰিকলৰ বাকলিত এইপিনেও বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ফুল আছে গছ আছে ফলমূলৰ বিবিধ উন্নত জাতৰ ফলমূলৰ পুলি এই নাৰ্সাৰীখনত আপোনালোকে পাব নাৰিকলৰ পুলি লিচু পুলি কমলা নেমু টেঙা বিভিন্ন ধৰণৰ উন্নত জাতৰ আমৰ পুলি এই নাৰ্সাৰীখনত আপোনালোকে পাব এয়া ব্লেক সিজিয়াম হয় খুবেই ধুনীয়া হৈছে এই পাতখিনি দেখিলেই ভাল লাগে পাতৰ কালাৰটো মই পাছত আকৌ আপোনালোকক ছিজনৰ সময়ত ইয়াতকৈ ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম ফুল ফুলি থকা সময়ত বেছিয়ে ভাল লাগে ভিডিঅ'বোৰ চাবলৈ এয়া এগ্লনিমাবিলাক খুবেই ধুনীয়া এইবিলাক বাহিৰৰ পৰা অহা হয় সেইবাবে দামো অলপ বেছি হয় এগ্লনিমাৰ এইটো পিংক জাতৰ এইপিনেও বিভিন্ন ধৰণৰ অৰ্কিডখিনিকে সজাই থৈছে তেওঁলোকে সৰু সৰু পুলিবিলাক
এইপিনে কান্না ফুল ফুলি আছে। কান্না ফুলৰো বিভিন্ন ৰঙত পোৱা যায়, ৰঙা, হালধীয়া, গুলপীয়া। এইজোপা কমলা ৰঙৰ হয়। এইপিনেও চাইনিজ পাম, পূজা, ড্ৰেচিনা এইবিলাক আছে। বাৰিষা বতৰত যিহেতু ফুল ফুলা গছ ইমানকৈ নাই, এনেই পাতবাহাৰবিলাকেই বেছিকৈ আছে। হ'লেও খুবেই ভাল লাগে এই পাতবাহাৰবিলাকো। আপোনালোকে এইবিলাক প্লেন ইনডোৰত ৰাখিব পাৰে, খুবেই ধুনীয়া লাগিব। এইপিনে টিকুমা ফুলি আছে। টিকুমাও খুবেই ধুনীয়া লাগে। আপোনালোকে বাৰাণ্ডাৰ গ্ৰিলতো টিকুমা লগাব পাৰে। ইয়াৰো কেইবাটাও কালাৰত পোৱা যায়। এইপিনে ৰাঙল ফুলিছে, ৰাঙল ফুলিবলৈ লৈছে। খুবেই ধুনীয়া লাগে ৰাঙল ফুলো। এয়া কেলেথীয়া হয়, কেলেথীয়াও খুবেই ভাল লাগে। আপোনালোকে ইনডোৰ আউটডোৰ দুইটাতে ৰাখিব পাৰে। কেলেথীয়াবিলাক বিভিন্ন ধৰণৰ কেলেথীয়া আজিকালি পোৱা যায়। এইপিনে এগ্লনিমা নহয়, এন্থৰিয়ামো ফুলি আছে ৰঙা, খুবেই ধুনীয়া এই ফুলবিলাক। এন্থৰিয়ামৰ অৱশ্যে দামটো যথেষ্ট হয়, হ'লেও যেতিয়া ফুল ফুলি থাকে মনটো এনেই ভাল লাগি থাকে। এইপিনেও বিভিন্ন ধৰণৰ গছ গছনিবিলাক আছে। খুবেই ভাল লাগিল নাৰ্চাৰীখনত উপস্থিত হৈ। এইপিনে জলকীয়াও লাগি আছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। আৰু যদি মোৰ ভিডিঅ' চাই ভাল পালে লাইক এটা কৰি দিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু নতুনকৈ যদি মোৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি অল বেল আইকনত ক্লিক কৰিব। তেতিয়া মোৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পাই থাকিব। আজিলৈ আহিছোঁ, বাই।